এন্ধে আজি সৰস্বতী পূজাৰ দিনা গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড গিলা পূজা কৰবা আৰু ইয়াতে জংঘলত আহিছে ফুৰবা। আমাৰ দৰে দামী বস্তু খৰ অকাত নাই না হোটেলত যায়। মাইনা বেলেগে বাৰু প্ৰেম প্ৰীতি কৰিব জংঘলত আহিছে, কিন্তু তুমি এইগিলাখান খাব জংঘলত কিয় গৈছা? বাত সহি হে। ভিডিঅ'টোৰ টাইটেল আৰু থাম্বনেইল দেখি দৰ্শক মণ্ডলীয়ে এইটো অনুমান কৰিব পাৰিছে যে আজি আমি কি বিষয়ৰ ওপৰত কথা পাতিব গৈ আছো। সৰস্বতী পূজাত মক্কেলামি কৰি ঘূৰি ফুৰা কিছুমান পখিলা আৰু পখলাৰ ওপৰত। সো গাইজ বলা বেছি দেৰি নকৰো আৰু আজিৰ আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰো। কৰিবা ভাই মাৰ পৰা কি বিচাৰিলা? ইও ইমান মৰম লগাও ছোৱালীজনী। মাইনা কিমান ক্লাছত পঢ়ি আছা তুমি? তুমি অকলে আহিছা নেকি পূজা চাব? তোমাৰ মা দেউতা ক'ত? ইমান সৰু বয়সত তুমি যে অকলে পিলি জনীৰ নিচিনাকৈ ঘূৰি ফুৰিছা, তোমাৰ কি ভয় নালাগে নেকি? মোৰো ভয় লাগে বাৰু। ওপৰত লিখা আছে গেছ দ্য ফেষ্টিভেল। আৰে ভাই ফেষ্টিভেল কি? মইতো ষ্টেটো গেছ কৰি ল'ম। এইটো অসমৰ দৃশ্য হয়, য'ত কিছুমান চাপৰি কাপোৰ বিলাকে সৰস্বতী পূজাটো ভেলেণ্টাইন ডেৰ নিচিনাকৈ চেলিব্ৰেট কৰে, মানে একেবাৰে ফুল অন লিলিমাই। এতিয়া আমি জানো যে বেছিভাগ সাংবাদিকে সৰস্বতী পূজাৰ দিনা অকল ছোৱালী বিলাককে প্ৰশ্ন কৰে, ছোৱালী বিলাকৰ কাৰণে এটা অশান্তিদায়ক পৰিৱেশৰ সৃষ্টি কৰি দিয়ে। কিন্তু যেতিয়া সেই অশান্তিদায়ক পৰিস্থিতি এজন সাংবাদিকে এটা ল'ৰাৰ সন্মুখত আনি দিয়ে, তেতিয়া ল'ৰাজনে ডিফেণ্ড কেনেকে কৰে চাওঁ আহক আমি। প্ৰশ্ন কাৰণ আকৌ তুমি যেহেতু আজি বিশেষ দিনত হাতত দুপাহ গোলাপ লৈ আহিছা, কিয় আনিছা গোলাপ দুপাহ? কাৰণ লগৰে দিছে এইটো। লগৰ নে লগৰী? বাইদেউ লগৰীয়ে যদি দিছে তাতে কি যায় আপোনাৰ? উঠি অহা প্ৰজন্মই এটা সাধাৰণ গোলাপ লৈ পিনে শান্তিত ৰাস্তাত কি ঘূৰিব নোৱাৰে নেকি? আৰু কি সিমানখিনি অধিকাৰ নাই? লগৰ নে লগৰী? লগৰ ল'ৰা হয়, লগৰ ল'ৰাই তোমাক গিফ্ট দিছে গোলাপ। কিয় দিছে বা? কি বিশেষ দিন কি জানে? কিবা আছে অ বাইদেউ প্লেনিং আছে। সেই গোলাপটো আচলতে গোলাপ নহয়, বোম হয়, ফুটি যাব, পলাই যাও আছে নেকি আজিৰ দিনটোত? গোলাপ তাৰ লৈ মই থৈ দিছো। তাৰ লগৰ হয় যিহেতু প্লেনিং আছে নেকি কিবা? কি জানে? কি নাজানে হয়। কি জানে? এই বাইদেউ আপুনি CIA এজেন্ট হয় নে সাংবাদিক? ইমান প্ৰশ্ন কিয় কৰি আছে? কিবা গিফ্ট পালে পাম আৰু সেইটো। আৰু পূজা কৰিলা নাই? যাওঁ হে, আপুনি মাতি দিলে আৰু। আহিছা হে। অ বাইদেউ এৰি দিয়ক তেওঁক, শান্তি দিয়ক তেওঁক। ঠিক আছে, নৰ্মেল কথাই পাতি আছো। চকুতে ইফাল যায়, মাজতে যায় ইফাল ভাল লাগিছে। ফুল আছে ইয়াত, বহুত ফুল আছে, ফুলনি লাগিছে একদম। সেইটোৱে আৰু আশীৰ্বাদ ল'ব আহিছো আমি। এতিয়া ভাই সেই বাগিচাখনত বিলীন হৈ নাযাবি, নহয়বা উভতি আহিব নোৱাৰিবি আৰু নেক্সট দিনা কমাত গুচি যাবি। কাৰণ যোনকেইটা ছোৱালীৰ মুখ তই আজি দেখি আছ, কালিলৈ সেইকেইটাক চিনিয়ে নাপাবি। নৰ্মেলি আমি সৰস্বতী পূজাৰ দিনা স্বাভাৱিকতে মানুহক ক'ত দেখা পাওঁ? পূজা মণ্ডলীত নহয় বা স্কুল কলেজত। কিন্তু এওঁলোকক চোৱা, বিহৰ মাজত। মাইনা তোমালোকে কি তাতে তেল ওলাব গৈছা নেকি? কৈ দিবা 1 লিটাৰ মান। আচ্ছা, এইবাৰ সৰস্বতী পূজাত বহুত কেইটা বিস্ময়কৰ দৃশ্য দেখাৰ পাছত এটা তবত লগোৱা দৃশ্য দেখা গৈছে। অসমৰ সৰস্বতী পূজাত এইবাৰ পুষ্পাৰাজ নিজে হিলি গৈছে, কিয়নো ইয়াতে ইমান চিৰিবাল্লি হিচাপৰ বাহিৰত I don't know কি কৰিম ভাবা নাই আৰু। ইমান শ্ৰীবল্লী দেখিছে হিচাপৰ বাহিৰত পছন্দ ও বাদ মে দেখা যায়গা। পুষ্পা মুভিখনত দেখা গৈছিল যে পুষ্পাই চন্দনৰ সুগন্ধ বিচাৰি ফুৰিছিল, ইয়াতে ই পুষ্পাই আপিৰ পাতৰ গন্ধ বিচাৰি ফুৰিছিল। So guys, আহি পিনে আমি এটা এনেকুৱা মুহূৰ্ত পাইছো য'ত আমি একো কৰিব নোৱাৰো, আমি হাঁহিবও নোৱাৰো, আমি কান্দিবও নোৱাৰো। আচলতে আমি কি কৰিম? সেইকাৰণে ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিম। So guys, ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছো আৰু শেষত কৈ দিওঁ যে যদি তোমালোকে ভিডিঅ'টো চাই পিনে ভাল পালা, ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিবা। যদি চেনেলটো আজি ফাৰ্ষ্ট টাইম চাই আছে, চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত যে আছে সেই বেল আইকনটো সেইটো ক্লিক কৰি অল চেট কৰি দিব একেবাৰে নাপাহৰিবা। So guys, অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। So bye bye, stay tuned, subscribe কৰি নবয়। জয় আই অসম।